মহামারী করোনার দ্বিতীয় ঢৌ দেশের বিভিন্ন রাজ্যর লগতে অসমতো ভয়াবহ রূপ দৈনিক বৃদ্ধি পাইছে কোভিড রোগীর মৃত্যুর হার বিগত চারিদিনত রাজ্যের নগরাকী কোভিড রোগীর মৃত্যু মহামারী করোনার দ্বিতীয় ঢৌয়ে দেশের বিভিন্ন রাজ্যর লগতে অসমতো ভয়াবহ রূপ ধারণ করেছে দৈনিক শ শ লোক করোনাত আক্রান্ত হয়েছে দেশত দৈনিক গড়ে সহস্রাধিক কোভিড রোগীর মৃত্যু হয়েছে অসমত এতিয়ালৈকে 1123 গৰাকী লোকৰ মৃত্যু হোৱাৰ তথ্য চৰকাৰীভাৱে প্ৰকাশ কৰা হৈছে চৰকাৰী এই তথ্যৰ বিপৰীতে কোভিডজনিত কাৰণত অৰ্থাৎ পোষ্ট কোভিডত অসমত 3000ৰো অধিক লোকৰ মৃত্যু হৈছে বিগত চাৰিদিনত ৰাজ্যখনত 9জন কোভিড ৰোগীৰ মৃত্যু হৈছে কোভিডৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত মৃত্যুৰ হাৰ বৃদ্ধি পোৱাৰ আশংকাত ৰাজ্য চৰকাৰে প্ৰশাসনক যাৱতীয় ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে ইফালে শেহতীয়াকৈ গুৱাহাটী মহানগৰীত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে কোভিড ৰোগীৰ সংখ্যা দৈনিক 200ৰ পৰা 250জন লোক কৰোনাত আক্ৰান্ত হৈছে এই তথ্যই অশুভ বাৰ্তাৰ ইংগিত বহন কৰিছে পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি কোভিডৰ সৈতে মোকাবিলা কৰাৰ বাবে মহানগৰ জিলা প্ৰশাসন সষ্টম হৈ পৰিছে বিশেষকৈ গুৱাহাটী মহানগৰীত কৰোনাত মৃত্যু হোৱা লোকৰ মৃতদেহ সৎকাৰৰ বাবে ভূতনাথ শ্মশান সাজু কৰি তোলা হৈছে মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটীৰ ভূতনাথ শ্মশানত ৰাজ্যৰ বৰ্তমান পৰিস্থিতি কোভিড পৰিস্থিতি খুব ভাল নহয় দেশৰ বিভিন্ন ৰাজ্যত ইতিমধ্যে কৰোনাই ভয়াৱহ ৰূপ ধাৰণ কৰিছে অসমতো দৈনিক শ শ লোক আক্ৰান্ত হৈছে বিশেষকৈ গুৱাহাটীত কৰোনাৰ প্ৰভাৱ খুব বেছিকৈ দেখিবলৈ পোৱা গৈছে নৱগ্ৰহ ভূতনাথ শ্মশানতো এক পৰিৱেশ কৰা হৈছে যাতে কোভিডৰ যদি মৃত্যুৰ হাৰ বৃদ্ধি পায় তেতিয়াহ'লে ইয়াত যিখিনি কৰিবলগীয়া শেষকৃত্য তাৰ বাবে ব্যৱস্থা কৰা হৈছে এই সন্দৰ্ভত আমি কিছু কথা পাতিম এই ভূতনাথ শ্মশানৰ দায়িত্বত থকা বৰ্তমান এতিয়া কেনেকুৱা ইয়াত কেনেকুৱা ধৰণৰ হেৰি চলি আছে কেনেকুৱা মানুহ আহি আছে কোভিডৰ বৰ্তমান এতিয়া আমি ইনফৰ্মেশ্যন পোৱা মতে সদায় এটাকৈ এতিয়া এপ্ৰিল মাহত বা জানুৱাৰী মাহৰ পৰা এপ্ৰিললৈকে এটা এটাকৈ মানে আমি কেছ পাই আছোঁ বেলেগ ব্যৱস্থা এতিয়া মই আৰু কি ক'ব যাম আমাৰ মানে খৰি আছে খৰিতে আমি সৎকাৰ কৰি আছোঁ ইয়াতে যদি এইকেইটা চব আমাৰ ডি চি অফিচৰ পৰা মেইনটেইন হয় মানে আমাৰ এটা গ্ৰুপ আছে মানে মোটামুটি আপোনাৰ অফিচৰ পৰা আমাক 10জনমান ঠিক কৰি দিয়া হৈছে আমাৰ শ্মশানত 6জন মানে মিনিমাম 6জন 5জন 6জনকৈ আমি আছোঁ সৎকাৰ কৰাৰ কাৰণে আৰু অফিচৰ পৰা আপোনাৰ মানে মিলিজুলি আপোনাৰ 10টামানকৈ এটা গ্ৰুপ আছোঁ আমি বিগত বৰ্ষত আৰম্ভণিতে উলুবাৰীস্থিত শ্মশানত কোভিডত মৃত্যু হোৱা লোকৰ মৃতদেহ সৎকাৰৰ ব্যৱস্থা কৰা হৈছিল যদিও স্থানীয় লোকৰ আপত্তিৰ বাবে ভূতনাথ শ্মশানত কোভিড আক্ৰান্ত হৈ মৃত্যু হোৱা ব্যক্তিৰ মৃতদেহ সৎকাৰৰ ব্যৱস্থা কৰা হয় প্ৰশাসনৰ এক সূত্ৰই জনোৱা মতে সাময়িকভাৱে ভূতনাথ শ্মশানত কোভিডত মৃতদেহ সৎকাৰৰ ব্যৱস্থা কৰিলেও মৃতকৰ সংখ্যা বৃদ্ধি পালে পুনৰ উলুবাৰী শ্মশানত সৎকাৰৰ ব্যৱস্থা কৰা হ'ব এতিয়া আপুনি যদি ছেকেণ্ড ৱেভৰ কথা কয় তেতিয়াহ'লে আমি ইয়াতে 10টামানকৈ কৰিব পাৰিম 10টা 12টাকৈ কৰিব পাৰিম ডেইলি কিন্তু এতিয়া হোৱা নাই 10টা 12টা আগত মানে কৰিছিলোঁ 10টা মিনিমাম যোৱাবাৰ মানে আমি একদিনত কমচে কম 10টাকৈ বডি সৎকাৰ কৰিছোঁ গোটেই পিৰিয়ডত এতিয়া মোটামুটি আপোনাৰ 300 কাছাকাছি হ'ব আৰু নৰ্মেল ডেড বডিৰ কাৰণে যেনেকুৱা গুৱাহাটীৰ আম পাব্লিক আছে তেওঁলোকৰ কাৰণে ব্যৱস্থা বেলেগ আছে চিতাত মানে সৎকাৰ কৰা হয় আৰু এইটো কোভিডৰ কাৰণে আমাৰ মানে আউটছাইডত দিয়া গৈছে আউটছাইডত আমি সৎকাৰ কৰোঁ সেইটো লগ আমি ক্লিয়াৰ কৰি দিওঁ এইটো পানীতো নেপেলাওঁ আমি এইটো ছাইডত এক জেগাত গাঁত খুনি কেনে তাতে আমি ডিছপ'জ কৰি থাকোঁ মানে ৰাসগিলা মানে এতিয়া মানে একজেক্ট ক'ব নোৱাৰিম মোৰ অনুমানত 300মান হ'ব লাগে যোৱা বছৰ আপোনাৰ ছেপ্টেম্বৰ আগষ্ট মাহত মানে অলপ বেছি আছিলে নৱেম্বৰলৈকে শেহতীয়াকৈ কোভিডৰ দ্বিতীয়টো ঢৌত দেশৰ লগতে ৰাজ্যখনৰ পৰিস্থিতি ক্ৰমাৎ ভয়াৱহতাৰ দিশে গতি কৰিছে বিগত 24 ঘণ্টাত কেৱল কামৰূপ মহানগৰ জিলাতে নতুনকৈ 245গৰাকী লোকৰ দেহত কৰোনাৰ উপস্থিতি ধৰা পৰিছে এনে সময়ত প্ৰশাসনৰ লগতে সৰ্বসাধাৰণ ৰাইজ অধিক সজাগ সচেতন নহ'লে পৰিস্থিতি আৰু অধিক জটিল হৈ পৰিব গুৱাহাটীৰ পৰা মানিক কুমাৰ ৰায়ৰ ৰিপৰ্ট ইটিভি ভাৰত অসম